welcome to Manas Club. Board number seven. Our blog is a Malgo style. Our new Dunia blog is a. Our the whole world is Dunia. Our ticket seat for you is Dunia. The guy is a. Our guest is a. Yes, sir. Our Lord Kunwa is a. Our the guy is a. Our video is a. Board in person. Today I have a bottle to show. Can you give me a bottle? Today I have a problem. Because I have a video. All the people are going to see this video. Interesting vlog hobo o ajye na chilo sikol khau deno apo video vlog share hobo o duniya hobo oi ami paibolo sikol khau den mane kol pao hok ki duniya porbe o salya porbe আৰু মোৰ লগতে আছে বাইদেউজনী হাইৰা দিছে ভিডিঅটো লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰিব তোৰ নিতো লগৰ শেয়ার কৰিব আৰু আপোনালোকো অলপ সাপোর্ট কৰিব বহুত নামছে ব্লগ চক এটা দিম আৰু এফালে সাকখন ওয়াটার পার্ক নিচিনা এইবা বনাই দিছে আৰু এখনখন কেন্টিন হ'ব এগাছ কিটা যদি খাব পাৰে আৰু ইয়া পুৰা কাপল বিলাক আহে দে কি ধুনিয়া মানে এটা পৰিবেশ আৰু এবিলা পুৰণা দিনৰ কিটিছিন বিলাক আছে আপোনাৰ আৰু লগতে ধুনিয়া এটা পৰিবেশ নিজান নিস্তব্ধ এইবিলাক কাপল কাপলবিলাক চাওক এইবিলাক কাপল মানে চিংগল মানুহ চিংগল হৈ আহিছোঁ আৰু চাই থাকক ভিডিঅ'টো বোটিং শ্বুটিং কৰিব পাৰে এফালে চাওক কি ধুনীয়াকে আমাৰ পইচা নাই আমি বোটিং শ্বুটিং নকৰোঁ আমি চাই সুখ ল'ম এইফালে চাওক কি ধুনীয়া এইফালে গেমৰ কাৰণে কিবা কিবি আছে দেখাম বাৰু আপোনালোকে চাই থাকক আৰু মই ফটো কৈছোঁ চাওক আপোনালোকক দেখাই দেখাই গৈ থাকিম জেগাবিলাক এইটো মানস দেখিছেনে মোক এৰি থৈ গ'ল গৈ তাৰপিছত এইটো চাওক এটা ৱাটাৰ পাৰ্কৰ নিচিনা তো এইটো পানীবিলাক লেতেৰা হৈ আছে যদি মানে চাফা হৈ থকাহেঁতেন বন্ধ কৰি দিছে নেকি নহ'লে আমি ইয়াত যাব পাৰিলোঁ হয় চাই থাককচোন এইখন প্লেন হয় আপোনালোকে দেখিছে বাৰু ওচৰৰ পৰা ভালকৈ দেখামগৈ সেইপিনে আছে সৰু ল'ৰা ছোৱালীবিলাকে খেলা জেগা তো আমিও যদি খেলিব পাৰোঁ আমিও খেলিব পাৰোঁ ব'লক আপোনালোকক দেখাই দেখাই গৈ থাকিম তাকে কেনেকুৱা কৰিছোঁ আপোনালোকে ক'ব দেই ফাৰ্ষ্ট টাইম কৰিছোঁ আগতে তেনেকুৱা কৰা নাই তো এতিয়া আমি সৰু ল'ৰা ছোৱালীবিলাকৰ খেলা জেগাত যাম বাৰু
আপোনালোকে চাওক মানুহ সৰু পোৱালি হৈ গ'ল, সৰু পোৱালিবিলাকৰ নিচিনাকে সিও জুলি আছে। আপোনালোকে চাওকচোন লখিমপুৰৰ পৰা সৰু পোৱালি এটা পাই আনিছো। পোৱালিটো গা ধুই থাকক আৰু এখন ধুনীয়া আমাৰ ইণ্ডিয়াৰ মেপখন আছে এইটো আৰু আমাৰ অসমৰ জাপি এইখন চাওক বোলে অসমৰ মেপ বোলে আৰু এইটো জাপি ডাষ্টবিন চাষ্টবিন ধুনীয়াকৈ আছে। আমি এতিয়া বটিং কৰিম বটিং চব তুমি কৈছা এইবিলাক আমি এতিয়া বটিং কৰিমগৈ বটিং চাই হওক আৰু কি ধুনীয়া পৰিৱেশ চাওক সেইফালৰ পৰা আৰু এই এনেই কেমেৰাটো কৰি দেই বলক আমি এটাৰ পৰা বটিং কৰিম চাই হওক এয়া চাওক আমি এতিয়া বৰ্ডত উঠিলোঁ সেয়া মানুহে চাওক পুৰা চলাই আছে এয়া আমি গৈ আছোঁ আজি ফাৰ্ষ্ট টাইম উঠিছোঁ বাৰু বহুত ভাল লাগিছে দেই আপোনালোকে চাই থকাচোন অলপ ভয়ো লাগিছে মানুহ ভাল ড্ৰাইভাৰ নহয় বাৰু কেনেকুৱাকে কি চলায় বাৰু তাকে আপোনালোকে চাই থাককচোন চাওক ইমান ধুনীয়া আপোনালোকে তেজপুৰ আহিলে এবাৰ ইয়াত আহি উঠি যাবহি তো আপোনালোকে চাই থাকক আৰু মানুহে মোবাইলটো আজি পানীতে পেলাই দিওঁ নেকি নালাগে আৰু কি ব্লগ বনাব সেয়া চাওক মানুহে এনেকুৱাকে চলাইছে ন মোক একদম দুখ চুখ খুৱাই দিছে কি চাইকেলখনে ভালকে চলাব নাজানে নেকি এতিয়া চাওক সি ঘূৰাই আছে তো বলা অলপ আগৰ পৰা চাওকচোন কি কৰিছে কি ভালকে চলাবই নাজানে ৰখাই দিলে মাজতে আহি পেলাই উল্টাকে দেখি বোলে উল্টাকে চলাইছে তো আপোনালোকে চাই থাককচোন মানুহে বাৰু আজি কেনেকেনে চলায় পানীখিনি চুবলৈ মন কৰিছে কিন্তু লেতেৰা হ'ব নেকি সেইকাৰণে পানীখিনি নুচু বাৰু তো আমাৰ মানুহ বাৰু উল্টা নাই ভাল তো সেইকাৰণে সি উল্টাকে চলাই আছে চিধা কৰ তাক বাৰু মই তই বুলিয়ে মাতো তো এতিয়া কেমেৰাৰ আগত কৈছা
চকু মেলি দুয়ো ধরে হাহি তিসা সব কি ধুনিয়া এখন মানে ফেস হয়ে আছে আর তাহলে মই পুরা বডি শুটিং করেছো আসলে হাঁস আছে হয় বেটো মই ড্ৰাইভাৰ ন মই ড্ৰাইভাৰ এইবাৰ আমি এইটো চাইডে যাম চাইড হ'ব আৰু এইফালে এডাল মানে আপোনাৰ য'ত কোনফালে যায় হেৰিটো আৰু এইফালে আপোনাৰ পেডেল এয়া চাওক আমি আহি আছো আহি আহি ইমান ধুনীয়া হব হব এনে হেনচাম ল'ৰাটো খালি ভয়হে লাগি আছে এইবাৰ কি কৰে ঠিক নাই মাজতে ৰখায়ে দিয়ে নে নাই ড্ৰাইভাৰটো একো ভাল ড্ৰাইভাৰ নহয় ভালকে ঘূৰাবই নাজানে ভাল ড্ৰাইভাৰ ধুনীয়াকৈ বটিং চটিং কৰিলো ভাল লাগিলে টাইটেনিং কৰি থৈ কেনেকুৱা লাগিলে মোৰো পিনে ন আমাৰ ৰাখিলে এইখন হয়নে ভাল লাগিলে চাৰ আগত ভিডিঅ'টো ধুনীয়াকৈ বনাব ট্ৰাই কৰি আছোঁ কিবা এটা এইফালে চাওক এখন মিনি শৰাইঘাট দেই মিনি শৰাইঘাট আৰু এইফালে এটা গেম হাউচ আৰু তাতে কাৰ চাৰ তেনেকৈ খেলা কিবা কিবি আছে এখন শৰাইঘাট মিনি শৰাইঘাট বনাইছে এতিয়া কাৰ চলাব জানিবি জানো দাদা লাইচেঞ্চ আছেতো লাইচেঞ্চ আছেতো ইয়াত বোলে বনাইছে কাৰ চলাব চলাব বনাইছে আৰু তোৰ খেল না ঘৰ ইয়াত গেম চেম খেলিব পাৰে আমাৰ পইচা নাই আমি ইয়াত নাখেলো গেম চেম তো এইটো তো এইটো আছিলে তো এইটো আছিলে যদি কিবা আমি যদি চাই থাকিব বনাইছে আমাক আইচক্ৰীম খুৱাইছে থেংক ইউ দেই আৰু খাব বহি আছোঁ তো হৈছে নাই মেনেজমেণ্ট দিছে অৰ্ডাৰ দিছোঁ আহি আছে আমি পুৰা খামৰ বনাইছে পুৰা বিৰিয়ানী দিছে ম'ম' পুৰা